নমস্কাৰ বন্ধু-বান্ধৱীসকল অসম জবসাইট ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধু-বান্ধৱীসকল ষ্টেট বেংক অফ ইণ্ডিয়াত 6589 টা পদ মুকলি হৈছে। আজিৰ ভিডিঅ'টিত আমি এই পদসমূহৰ বিষয়ে আলোচনা কৰিম। অসমৰ বাবে কেইটা পদ আছে, কেনেকৈ এপ্লাই কৰিব লাগিব, ক'ত এপ্লাই কৰিব লাগিব, স্যালাৰি কিমান আছে, গোটেইখিনি বিষয়বস্তু আজিৰ ভিডিঅ'টিত আলোচনা কৰাৰ চেষ্টা কৰিম। সো পলম নকৰাকৈ ভিডিঅ'ৰ মেইন টপিকলৈ আগবাঢ়ো। ইয়াত আপোনালোকে চাব পাৰে জুনিয়ৰ এছ'চিয়েটৰ পদ মুকলি হৈছে। টোটেল 6589 টা পদ মুকলি হৈছে। আমাৰ অসমৰ বাবে আছে 176 টা পদ। ইয়াৰ বেসিক পে স্টাৰ্টিং পে দিয়া আছে 26,730 rupees। তেনেকে এডুকেশনাল কোৱালিফিকেশন বিচাৰিছে, মিনিমাম গ্ৰেজুৱেচন কৰা হ'ব লাগিব প্ৰাৰ্থীজনে, আৰু যিসকল ফাইনেল ইয়াৰৰ ষ্টুডেণ্ট তেওঁলোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত এজ লিমিট দিয়া আছে 1 এপ্ৰিল 2025 চনৰ ভিতৰত মিনিমাম 20 বছৰ হ'ব লাগিব, তেনেকে মেক্সিমাম 28 বছৰ হ'ব লাগিব। অৱশ্যে কেটেগৰী ওয়াইজত কিছুমান এজ ৰিলেক্সেশন দিছে, যেনেকে SC STৰ বাবে 5 বছৰ, OBCৰ বাবে 3 বছৰ, PWDৰ বাবে 10 বছৰলৈকে বয়সৰ ৰেহাই দিছে। তাৰপিছত সিলেকশন প্ৰসেস ইয়াত দিয়া আছে। সিলেকশন প্ৰসেস আপোনালোকৰ 3টা ফেজত হ'ব। প্ৰথমে প্ৰিলিমিনাৰী এক্সাম হ'ব, তাৰপিছত মেইন এক্সাম হ'ব, তাৰপিছত লেংগুৱেজ প্ৰফিচিয়েন্সি টেষ্ট হ'ব। ইয়াৰে প্ৰিলিমছৰ বাবে টোটেল 100 মাৰ্ক আছে আৰু সময় টোটেল 1 ঘণ্টা দিয়া আছে। ইংলিছ লেংগুৱেজৰ বাবে ইয়াত আপোনালোকৰ 30 মাৰ্ক দিয়া আছে। তেনেকে নিউমেৰিকেল এবিলিটিৰ বাবে 35 মাৰ্ক দিয়া আছে। তাৰপিছত ৰিজনিং এবিলিটিৰ বাবে 35 মাৰ্ক, টোটেল 100 মাৰ্কৰ কুৱেশ্যন আহিব ইয়াত। তেনেকে মেইনছৰ বাবে আপোনালোকৰ 200 নম্বৰৰ কুৱেশ্যন আহিব। ইয়াৰ বাবে সময় দিয়া আছে 2 ঘণ্টা 40 মিনিট। ইয়াত আপোনালোকৰ জেনেৰেল ফাইনেন্সিয়েল এৱাৰনেছৰ বাবে 50 মাৰ্ক দিয়া আছে, জেনেৰেল ইংলিছৰ বাবে 40 মাৰ্ক দিয়া আছে। তাৰপিছত কোৱান্টিটেটিভ এপ্টিটিউডৰ বাবে দিয়া আছে 50 মাৰ্ক। তেনেকে লিৰ্নিং এবিলিটি এণ্ড কম্পিউটাৰ এপ্টিটিউডৰ বাবে দিয়া আছে 60 মাৰ্কস। টোটেল 200 মাৰ্কৰ ইয়াত দিয়া আছে আৰু সময় 2 ঘণ্টা 40 মিনিট। তাৰপিছত লোকেল প্ৰফিচিয়েন্সি টেষ্ট হ'ব ইয়াত, যিসকলে ক্লাছ 10 বা ক্লাছ 12ত লোকেল লেংগুৱেজ এটা সাবজেক্ট হিচাপে তেওঁলোকে পঢ়া নাই, তেওঁলোকৰ বাবে লোকেল প্ৰফিচিয়েন্সি টেষ্ট এটা হ'ব। ইয়াত আপোনালোকৰ মিডিয়াম দিয়া আছে আমাৰ অসমৰ বাবে ইংলিছ, হিন্দী, আছামিজ নতুবা বেংগালী, যিকোনো এটা মিডিয়ামত আপোনালোকে এক্সাম দিব পাৰিব। ইয়াত আপোনালোকৰ এক্সাম চেণ্টাৰ দিয়া আছে আমাৰ অসমৰ বাবে ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ নতুবা তেজপুৰত আপোনালোকে এক্সাম দিব পাৰিব। এতিয়া আছে হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব sbi.co.in ত গৈ। মই ইয়াত লিংক ডেছক্ৰিপশ্যনত দি দিম, তাত গৈ আপোনালোকে ধুনীয়াকৈ নিজে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰোঁতে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব। যিসকল জেনেৰেল, OBC, EWS কেণ্ডিডেট তেখেতসকলে 750 rupeesৰ এটা এপ্লিকেশ্যন পে কৰিব লাগিব। তেনেকে SC ST PWD কেণ্ডিডেটে কোনো ধৰণৰ ফি পে কৰিব নালাগে। আপোনালোকে এপ্লাই কৰোঁতে কিছুমান ডকুমেণ্টবোৰ আপলোড কৰিব লাগিব PDF আৰু JPG ফৰ্মেটত, যেনে পাছপোৰ্ট ফটো, সিগনেচাৰ, এডুকেশ্যনেল চাৰ্টিফিকেট ইত্যাদি। তাৰপিছত ইয়াৰ ইম্পৰ্টেণ্ট ডেটবোৰ আপোনালোকক মই জনাই আছোঁ। 6 আগষ্ট 2025 অৰ্থাৎ আজিৰ পৰা ইয়াৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গ'ল। আপোনালোকে আজি এপ্লাই কৰিব পাৰিব। তাৰপিছত লাষ্ট ডেটটো হৈছে 26 আগষ্ট। চ' 26 আগষ্টৰ আগে আপোনালোকে এপ্লাই কৰিব। তেনেকৈ প্ৰিলিমছৰ বাবে এটা টেণ্টেটিভ এটা মাহ এটা দিয়া আছে, ছেপ্টেম্বৰ নতুবা অক্টোবৰ মাহত প্ৰিলিমছৰ এক্সাম হোৱাৰ সম্ভাৱনা আছে। চ' বন্ধু-বান্ধৱীসকল আজিলৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আমাৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভাল পাইছে চেনেলক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো আমি সদায় নতুন নতুন চাকৰিৰ খবৰ এনেকৈ আপডেট দি থাকোঁ। লগ পাম কাইলৈ নতুন চাকৰিৰ খবৰ সৈতে।